ভাল লাগিছে। মই মাৰ লগত হাই স্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰিছোঁ। মই প্ৰথম স্থান পাইছোঁ, মোৰ মা দ্বিতীয় স্থান পাইছে আৰু একেলগে পঢ়িছিলোঁ। মই বিশ্বনাথ অভিভাষণ বিদ্যাপীঠৰ পৰা পঢ়িছিলোঁ। মই ডিফেন্সত যাম বুলি আশা আছে। ল'ৰা ফাৰ্ষ্ট পাইছে, মই ছেকেণ্ড পাইছোঁ। পঢ়া শুনাটো একেলগতে কৰিছোঁ। কেতিয়াবা মানে মই কামত বিজি থাকিলেও তাই অকলে অকলে পঢ়িছে, মইতো ঘৰৰ কাম কাজ কৰিছোঁ আৰু টাইম কাম চাম ফটককৈ কৰি আকৌ ল'ৰাৰ লগত কিবা কিবি শিকায়ো লৈছোঁ পঢ়া শুনা বিষয়ে। আৰু আমাৰ ঘৰৰ মানুহেও আমাক হেল্প কৰিছে কাম কাজত, সেইকাৰণে পঢ়িব পাৰিছোঁ। আৰু এইবাৰ মেট্ৰিকত সফলতা হ'ল। আকৌ পঢ়িবনে নপঢ়িম? পঢ়িম, হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম। পিছৰ কল্পনা কি ভাবিছে, কি কৰিম বুলি ভাবা? কি কৰিতো আছোঁয়ে, মানে মেট্ৰিকটো ক্লিয়াৰ কৰিলোঁ আৰু হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম, এইটোৱে মনত আশা আছে। কিমান বয়স? মোৰ 34। ভাল লাগিছে। মই মাৰ লগত হাই স্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰিছোঁ। মই প্ৰথম স্থান পাইছোঁ, মোৰ মা দ্বিতীয় স্থান পাইছে আৰু একেলগে পঢ়িছিলোঁ। মই বিশ্বনাথ অভিভাষণ বিদ্যাপীঠৰ পৰা পঢ়িছিলোঁ। মই ডিফেন্সত যাম বুলি আশা আছে। ল'ৰা ফাৰ্ষ্ট পাইছে, মই ছেকেণ্ড পাইছোঁ। পঢ়া শুনাটো একেলগতে কৰিছোঁ। কেতিয়াবা মানে মই কামত বিজি থাকিলেও তাই অকলে অকলে পঢ়িছে, মইতো ঘৰৰ কাম কাজ কৰিছোঁ আৰু টাইম কাম চাম ফটককৈ কৰি আকৌ ল'ৰাৰ লগত কিবা কিবি শিকায়ো লৈছোঁ পঢ়া শুনা বিষয়ে। আৰু আমাৰ ঘৰৰ মানুহেও আমাক হেল্প কৰিছে কাম কাজত, সেইকাৰণে পঢ়িব পাৰিছোঁ। আৰু এইবাৰ মেট্ৰিকত সফলতা হ'ল। আকৌ পঢ়িবনে নপঢ়িম? পঢ়িম, হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম। পিছৰ কল্পনা কি ভাবিছে, কি কৰিম বুলি ভাবা? কি কৰিতো আছোঁয়ে, মানে মেট্ৰিকটো ক্লিয়াৰ কৰিলোঁ আৰু হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম, এইটোৱে মনত আশা আছে। কিমান বয়স? মোৰ 34। ভাল লাগিছে। মই মাৰ লগত হাই স্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰিছোঁ। মই প্ৰথম স্থান পাইছোঁ, মোৰ মা দ্বিতীয় স্থান পাইছে আৰু একেলগে পঢ়িছিলোঁ। মই বিশ্বনাথ অভিভাষণ বিদ্যাপীঠৰ পৰা পঢ়িছিলোঁ। মই ডিফেন্সত যাম বুলি আশা আছে। ল'ৰা ফাৰ্ষ্ট পাইছে, মই ছেকেণ্ড পাইছোঁ। পঢ়া শুনাটো একেলগতে কৰিছোঁ। কেতিয়াবা মানে মই কামত বিজি থাকিলেও তাই অকলে অকলে পঢ়িছে, মইতো ঘৰৰ কাম কাজ কৰিছোঁ আৰু টাইম কাম চাম ফটককৈ কৰি আকৌ ল'ৰাৰ লগত কিবা কিবি শিকায়ো লৈছোঁ পঢ়া শুনা বিষয়ে। আৰু আমাৰ ঘৰৰ মানুহেও আমাক হেল্প কৰিছে কাম কাজত, সেইকাৰণে পঢ়িব পাৰিছোঁ। আৰু এইবাৰ মেট্ৰিকত সফলতা হ'ল। আকৌ পঢ়িবনে নপঢ়িম? পঢ়িম, হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম। পিছৰ কল্পনা কি ভাবিছে, কি কৰিম বুলি ভাবা? কি কৰিতো আছোঁয়ে, মানে মেট্ৰিকটো ক্লিয়াৰ কৰিলোঁ আৰু হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰিম, এইটোৱে মনত আশা আছে। কিমান বয়স? মোৰ 34।